সেইখন দেখিছে নহয় সেইখন চিনি পাইছে চাগে সকলোৱে চিনাকি অচিনাকি বুলিবলৈ কথা নাই আৰু কালিলৈ পালেই হ'ল আৰু দগৰাপিটন এদিন দগৰা পিতন নমস্কাৰ কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালে আছে আৰু ময়ো বৰ্তমান ভালে আছোঁ আৰু ভোগালী বিহুৰ সকলোলৈকে মোৰ ফালৰ পৰা হিয়া ভৰা মৰম আৰু শুভেচ্ছা আছিলোঁ আৰু সেইখন দেখিছে নহয় একদম চিনাকী অচিনাকি বুলি কথা নাই আৰু পালেই হ'ল আৰু কিছুমান চোৰ মানে বহুত অভদ্ৰামী চোৰ আছে কাইলৈ মানে এইফালে আমাৰ এইফালেও একদম পিছফালে এনেকৈ পূৰা জুই জ্বলি থাকিব এখেতে এইফালে পিছফালে ৰখিয়াই থাকিব আৰু আগফালে থাকিব এইবিলাক দেখিছেনে এইবিলাক খৰি এইবিলাক খৰি একদম পূৰা দম খুৱাই লৈছোঁ আৰু মই পূৰা একদম এনেকৈ এনেকৈ ডিউটি মাৰি থাকিম কি সেই পূৰা ডিউটি মাৰি থাকিম এইফালে গোন্ধ আহে গোন্ধ নাহে একদম মানে চব চেকিঙত থাকিম কিছুমান মানে এনেকুৱা অভদ্ৰ চোৰ আছে কিছুমানে এনেই এনেই মানে অন্যায় কৰিবলৈ আহে জেওৰা উঠাবলৈ আহে একদম উমনি কুকুৰা হাঁহ কুকুৰাকে উঠাই লৈ যায় একদম পোৱালি ওলাও ওলাও হোৱা কুকুৰা উঠাই লৈ যায় হাঁহ উঠা লৈ যায় এইবাৰ মানে যোৱা বছৰ আমাৰ তেনেকৈ বহুত অন্যায় কৰিলে বহুতো তেনেকুৱা অন্যায় কৰিছে আৰু এইবাৰ এইখন দেখিছে নহয় এইখনলৈ পূৰা এনেকৈ এনেকৈ ডিউটি মাৰি থাকিম আৰু এয়া দেখিছে নহয় খৰি একদম এই খৰি ইয়াতে পূৰা এইফালে খালী জেগা দেখিছে নহয় ইয়াতে পূৰা মেজি জ্বলাই ল'ম আৰু এইফালে মেজি খোৱা ৰাইচ এখন চব থাকিব ইয়াতে পূৰা আৰু বিহু বুলি সকলোৱে সকলোৱে ভালে যাওক কুশলে যাওক আৰু কিন্তু যদি কোনোবাই অভদ্ৰামী কৰিবলৈ আহে বেয়া পালেও উপায় নাই পূৰা দগৰা পিটন দি দিম আৰু আপোনালোক যদি মোৰ লগত একমত হয় কমেণ্ট কৰি জনাব মানে মই যি কি কৰিম যদি ভাল হয় ভাল হৈছেনে বেয়া হৈছে নে আপোনালোকে কমেণ্ট কৰি জনাব এনেকৈ পূৰা ডিউটি মাৰি থাকিম আমাৰ যিহেতু উমনি কুকুৰা আছে উমনি কুকু একদম পূৰা উমনি লৈ থকা কুকুৰা লৈ যাব নহ'লে হাঁহ আছে আৰু এনেকৈ পূৰা দি মাৰি থাকিম আৰু এইফালে পিছফালেনো পিঠা চিঠা বনাই থাকিব লাগিব আৰু মোৰ ভিতৰত আপোনালোকে শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু এইখন লৈ লৈছোঁ কাইলৈ কাৰণে কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু যিসকলে যিসকল চোৰ মানে যিসকলে অভদ্ৰামী কৰিম বুলি ভাবিছে সিহঁতসকল সাৱধান হওক যাতে আজিকালি হাজিৰা মানুহক বহুত মানে পইচা দিব লাগে এদিনতে একদম চাৰিশ পাঁচশ হাজিৰা মানুহক পইচা দিব লাগে আৰু বাঁহৰো বহুত দাম এটা মাহতে এশ বিছ টকা এশ পঞ্চাছ টকা মানুহে আজিকালি এনেই চলিবলৈ টান হৈছে আৰু তাৰ ওপৰতে যদি এনেকুৱা অন্যাসণ কৰে সকলোৱে খং উঠিব যাতে তেনেকুৱা অন্যাসণ কোনেও নকৰিব সকলোৱে মিলিজুলি মাঘৰ বিহু খাওক আৰু ফূৰ্তি কৰক পূৰা নিজৰ লাইফটো নিজৰ মতে পূৰা এনজয় কৰক আৰু লোকক যাতে একো অনিষ্ট নকৰে তাই কামনা কৰিলোঁ খেতি ভোগালী বিহু